নিজা একমাত্ৰ পুত্ৰ আৰু নাতি একমাত্ৰ নাতি দুৰ্ঘটনাবশতঃ মৃত্যুমুখত পৰে মৃত্যুমুখত পৰাৰ মৰা শ গহপুৰ আৰক্ষী চকীত চমজি লয় লোৱাৰ পাছত তাৰ পৰা বিহালীলৈ নিয়ম নিয়ম মাফিক যিটো আমাৰ মৰণোত্তৰ পৰীক্ষা কৰিব লাগে তাৰ কাৰণে পৰীক্ষাৰ কাৰণে যিটো ব্যৱস্থা কৰিব লাগে বিভাগীয়ভাৱে মই কোনো ধৰণৰ সঁহাৰি মই নাপালোঁ বৰঞ্চ এম্বুলেঞ্চৰ দুখন এম্বুলেঞ্চৰ ভাড়াকৈ আদি কৰি ডাক্তৰ পোষ্পাদন কৰাৰ যিটো ফিজ কি আছে মই নাজানো ট'টেল মই আৰ্থিকভাৱে পঁচিছ হাজাৰ টকা উত্তৰ দি সেই শোকাকুল অৱস্থাটো মই সেইটো পৰিৱেশত মই পঁচিছ হাজাৰ টকা সংগ্ৰহ কৰি দিব লগা হৈছে পঁচিছ হাজাৰ টকাটো মোৰ দুখন এম্বুলেঞ্চৰ ভাড়া প্লাছ ডাক্তৰৰ ফিজ আৰু ছুইপাৰ ফিজ বুলি দিব লগা হৈছে মই এই কথাটোকে এই কথাটো মৰ্মাহত হৈ মই আচলতে পুলিচ প্ৰশাসন অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী আৰু ডি জি পি মহোদয়ৰ দৃষ্টিগোচৰ কৰিব কাৰণে আৰক্ষী প্ৰশাসনক মই এটা কথা নকৈ নোৱাৰিম এই সন্তপ্ত পৰিয়ালটোলৈ আজিলৈকে তেওঁলোকে সমবেদনা জ্ঞাপন কৰাটো দূৰৰ কথা তেওঁলোকে ইনভেষ্টিগেশ্যনৰ নামত যিটো কৰিলে এইটো আচলতে অসমবাসীক মই প্ৰকাশ নকৰিলে মোক পাপে পাপেছোঁ বুলি ভাবিছোঁ মোৰ স্কুটি এণ্ট্ৰক স্কুটি নতুন স্কুটি আৰু খুব বেছি দুই কিলোমিটাৰ ব্যাসৰ ভিতৰত আচলতে থাকিব লাগে কাৰণ এই খৰালিৰ দিন মানুহে ধান কটাৰ দিন বোধয় আমাৰ ওচৰত মানসৰবোৰ নাই কোনো ডাঙৰ পুখুৰী নাই সেই এৰিয়াৰ ভিতৰত আজিলৈকে আৰক্ষী প্ৰশাসনে তাক বিচৰাৰ কোনো তথ্য নাই আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ